কাইলৈৰ পৰা মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষা আৰম্ভ হ'ব। চ' বহুতো ছাত্ৰ ছাত্ৰী চিন্তিত হৈ আছে যে পৰীক্ষাক লৈ, যে তেওঁলোকে বছৰৰ কিছুমান বছৰৰ প্ৰথমৰ পৰা পঢ়া শুনা কম কৰিছে, যিহেতু পৰীক্ষা আৰম্ভ হ'বই, তেওঁলোকৰ পৰীক্ষা ভাল হ'বনে বেয়া হ'ব এই বিষয় লৈ বহুতো ছাত্ৰ ছাত্ৰী চিন্তিত হৈ আছে। বহুতো ছাত্ৰ ছাত্ৰীৰ কোৰ্ছ কমপ্লিট হোৱা নাই। চ' আজিৰ ভিডিঅ'ত মই আলোচনা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাক লৈ চিন্তা কৰি আছে বা যিসকল ছাত্ৰ ছাত্ৰী বছৰৰ প্ৰথমৰ পৰা পঢ়া শুনা কম কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত ধুনীয়াকৈ আনচাৰবোৰ কেনেকৈ লিখিব পাৰিব ইয়াৰ বিষয়ে মই আলোচনা কৰিম। লগতে মই ডিছকাছ কৰিম যে পৰীক্ষাত যদি কমন নপৰে কুৱেশ্যনবোৰৰ আনচাৰ আমি কেনেকৈ লিখিব লাগে। তেতিয়াহ'লে আমি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' প্ৰথম কথাটো হৈছে যে পৰীক্ষাক লৈ যিসকলে চিন্তা কৰি আছে, তোমালোকে প্ৰথম কথা নিজৰ মনৰ পৰা ভয় ভাৱটো আঁতৰাব লাগিব। কাৰণ যিখিনি সময় অতিবাহিত হৈছে সেইখিনিক লৈ এতিয়া চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, চিন্তা কৰিও কোনো লাভ নাই। এতিয়া আমি যে নেক্সট আমাৰ ষ্টেপটো কেনেদৰে হ'ব লাগে, পৰীক্ষাত আমি কেনেদৰে এটা ভাল নম্বৰ পাব পাৰি ইয়াৰ বিষয়ে আমি চিন্তা কৰিব লাগে। এতিয়া কথাটো হ'ল পৰীক্ষাৰ কাৰণে মাত্ৰ এটা দিন বাকী আছে, কাইলৈৰ পৰা তোমালোকৰ ইংৰাজী পৰীক্ষা আৰম্ভ হ'ব। চ' আমি এতিয়া পৰীক্ষাৰ কাৰণে কেনেদৰে প্ৰিপাৰেশ্যন ল'ম বা পৰীক্ষাত আনচাৰবোৰ আমি কেনেকৈ লিখিম। চ' প্ৰথম কথাটো হৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে কোৰ্ছ কমপ্লিট হৈ গ'ল সেইসকল ছাত্ৰ মতে ৰিভিজন কৰা, আৰু যিসকলৰ কমপ্লিট হোৱা নাই তোমালোকে প্ৰতিটো চাপ্টাৰৰ পৰা কিবা নহয় কিবা শিকি দিয়া, ঠিক আছে? ইয়াৰ পিছত পৰীক্ষা হলৰ কথা। চ' পৰীক্ষা হলত তোমালোকৰ যি কুৱেশ্যন পেপাৰত যিখিনি কুৱেশ্যন কমন থাকিব তোমালোকৰ, যিখিনি তোমাৰ ইজি লাগে তুমি সেইখিনি লিখিবা, ঠিক আছে? ইয়াৰ পিছত কি হ'ব, কিছুমান কুৱেশ্যন চাবা অলপ কনফিউজন আছে বা কিছু জানা, সেইখিনি তুমি পিছত লিখা, নেক্সট সেইখিনি লিখিবা। এতিয়া লাষ্ট আহিব যিখিনি কুৱেশ্যন আনচাৰ তুমি নাজানা, টোটেলি নাজানা, সেইখিনি তুমি কি কৰিব লাগিব। চ' প্ৰথমে চাবা যে কুৱেশ্যনটো কোনটো চাপ্টাৰৰ পৰা আহিছে। ধৰি লওক ইংৰাজীত দ্য লাষ্ট লেচন, দ্য লাষ্ট লেচনৰ পৰা এটা কুৱেশ্যন আহিছে, তুমি সেই কুৱেশ্যন আনচাৰটো তুমি নাজানা, এতিয়া তুমি কি কৰিব লাগিব? সেই চাপ্টাৰটোত যদি তুমি বেলেগ দুটা বা তিনিটা কুৱেশ্যন আনচাৰ শিকিছা, তাৰ পৰা মিলাই এই যিটো তোমাৰ কমন অহা নাই সেইটোত তুমি ধুনীয়াকৈ লিখি আহি যাবা। চাবা যদি টু মাৰ্কছৰ কুৱেশ্যন আহে নহ'লে তুমি এটা ওৱান মাৰ্কছ পাবাই, কুৱেশ্যন কিন্তু তুমি এৰি আহিব নালাগে। যিসকলে মানে চাবা যে কুৱেশ্যনটো একেবাৰে কমন অহা নাই, যিটো চাপ্টাৰৰ পৰা কুৱেশ্যনটো আহিছে সেই চাপ্টাৰটোৰ বিষয়ে তুমি কি জানা, বা সেই চাপ্টাৰটোৰ পৰা যদি তোমাৰ দুটা বা তিনিটা কুৱেশ্যন শিকা আছে, সেইখিনি এই কুৱেশ্যনটোত মিলাই ধুনীয়াকৈ দি আহিবা। কাৰণ তেওঁলোকে যিজন টিচাৰে তোমাৰ পেপাৰখন চেক কৰিব তেখেতে নাভাবিব যে তোমাক যে ফেইল কৰোৱাৰ, যদি তুমি কিবা লিখি আহা তেতিয়াহ'লে এটা মাৰ্কছ পাবা, ঠিক আছে? ইয়াৰ পিছতে আৰু গ্ৰেড ছিষ্টেম এটা আছে, যদি কাৰোবাৰ বেছি বেয়া হৈ যায়, যদি এখন ছাবজেক্টত ফেইল কৰি এজন ষ্টুডেণ্টে, ইয়াৰ পিছত তোমালোকৰ এটা গ্ৰেড ছিষ্টেম আছে। চাবা তোমালোকৰ ক্লাছ টেনত কেতিয়াবা কোনো এজন ষ্টুডেণ্টে যদি মেথছত 23 পায়, ইয়াৰ পিছতো ষ্টুডেণ্টে মেট্ৰিক পাছ কৰে। কাৰণটো হ'ল যে যদি বাকী ছাবজেক্টবোৰত অলপ বেছি মাৰ্ক পায়, মানে পাছ কৰিবলৈ হ'লে 180 লাগে, 180 মাৰ্কৰ প্ৰয়োজন হয়। যদি এজন ষ্টুডেণ্টে মেথছত ফেইল কৰে বা ছায়েন্সত ফেইল কৰে, বাকী ছাবজেক্টবোৰত যদি অলপ বেছি মাৰ্ক তেতিয়াহ'লে গ্ৰেজ নম্বৰ দিয়া হয়। তোমালোকে এইফালে এটা অপৰ্চুনিটি আছে, সেইকাৰণে তুমি চিন্তা কৰাৰ কোনো দৰকাৰ নাই। তুমি মানসিকভাৱে মজবুত হোৱা, তেতিয়া পৰীক্ষাত তুমি ভালকৈ লিখিব পাৰা। যদি এতিয়া মানসিকভাৱে তুমি দুৰ্বল হৈ যোৱা, তেতিয়াহ'লে তোমাৰ যিখিনি শিকিছা এতিয়ালৈকে সেইখিনি তুমি পাহৰি যাবা। ইয়াৰ বিষয়ে তুমি এতিয়া চিন্তা বন্ধ কৰা আৰু তুমি প্ৰতিটো চাপ্টাৰৰ পৰা কিবা নহয় কিবা শিকি যোৱা, আৰু পৰীক্ষাত যিবোৰ আনচাৰ তোমাৰ সহজ হ'ব সেইখিনি আগতে লিখিবা, স্পষ্টকৈ লিখিবা, নাম্বাৰিং নাম্বাৰ দিবা। আৰু পৰীক্ষা হলত বহাৰ পিছত তুমি কথা পতা বেছি কথা পাতিব নালাগে, জাষ্ট নিজৰ ছিটত তুমি বহি যাবা। কাৰণ লগৰজনৰ লগত যদি কথা পতা তেতিয়াহ'লে তেওঁ ক'ব যে তেওঁ এই চাপ্টাৰৰ পৰা ইমানখিনি শিকিছে সিমানখিনি শিকিছে, তেতিয়া তুমি চিন্তা কৰিবা যে মইতো ইয়াৰ চাপ্টাৰৰ পৰা এটা বা দুটা শিকিছোঁ, এওঁ বেছি শিকিছে। তেতিয়াহ'লে মানে তোমাৰ আৰু মানসিক যি চিন্তা সেইটো আৰু বেছি বাহিৰ হ'ব, বৃদ্ধি হৈ যাব, বেছি হৈ যাব। সেইকাৰণে তুমি তোমাৰ ছিটত যোৱাৰ পিছতে লগৰজনৰ লগত তুমি কথা পাতিব নালাগে, জাষ্ট তুমি ৰিলেক্স হৈ বহিবা। আৰু মই যেনেকৈ কৈছোঁ, কুৱেশ্যনবোৰ প্ৰথমতে সহজ কুৱেশ্যন প্ৰথমতে লিখিবা। কাৰণ তোমালোকে আৰু এটা কথা যে তোমালোকৰ এটা অপৰ্চুনিটি আছে যে ক'ভিডৰ কাৰণে তোমালোকৰ ক্লাছ পাতি কম হৈছে,
এইখিনি সকলো অবগত। সো তোমালোকক কোনো পদ্যও মানে ফেল করার হেৰি নকৰে। তোমালোকে যদি অলপ বস্তু কোশ্চন আনসারখিনি অলপ ধুনীয়াকৈ লিখি আহা, মার্কস তোমালোকে বেছি পাবা, তোমালোকে চিন্তা করার প্রয়োজন নাই। আশা করো তোমালোকে বুঝি পাইছা যে কোশ্চন আনসারবোৰ কেনেকৈ লিখিব লাগে। এতিয়াও আমার স্টাডি লিস্টের কথা, আমি বছর প্রথমবার ভিডিও আপলোড করেছিল, এটা বহুত স্টুডেন্টে মোক হোয়াটসঅ্যাপতো কথা পাতিছিল। এটা মই দুঃখিত যে মোক সকলো হয়তো মই রিপ্লাই দিব পৰা নাই। সো বহুতে ফোনও করেছিল, কেতিয়াবা মই রিসিভ কৰিব পৰা নাই, এর কারণে মই দুঃখিত। মই যিমান পাৰো মই সহায় কৰি গৈছিলোঁ। তোমালোকে যদি কারোবাক মই ভালকে রেসপন্স দিব পৰা নাই, তোমালোকে মোক বেয়া নাপাবা, এর কারণে মই সরি। ইয়ার পিছত আমার স্টাডি লিডস একাডেমি চক, বহুত স্টুডেন্টে এপসটো ইউজ করে আছে তোমালোকে। সো এপসটোত কিছু টেকনিক্যাল প্রবলেম হয়েছিল মাঝে মাঝে, কিছু মোক কমেন্টও করেছিল। সো এর কারণে আমি দুঃখিত, কারণ এটা টেকনিক্যাল হেৰি হয়, কেতিয়াবা টেকনিক্যাল প্রবলেম হব পাৰে। আমার যেহেতু এপসটো নতুন, আমি নতুনকে লঞ্চ করেছো, সো এটা কিছু বাগস থাকে, যাকালিও একটা প্রবলেম হয়েছিল, এতিয়া আমার প্রবলেমটা সলভ হয়েছে। সো এর কারণে দুঃখিত যিসকলে প্রবলেমটা ফেস করেছা, তোমালোকে আমাক বেয়া নাপাবা। সো আমি যিখিনি আমি পাৰিছোঁ তোমালোকক দিয়াৰ চেষ্টা কৰিছোঁ, আর বাকি যিখিনি আমি দিব পৰা নাই, মডেল কুৱেশ্যন হোক, তোমালোকে তোমালোকৰ টিচাৰসকলৰ পৰা যিখিনি গাইড টিচাৰসকলে দিছে, সেইখিনি তোমালোকে ফলো কৰা, নিশ্চয় তোমালোকে ভাল নম্বৰ পাব পাৰিবা। সদৌসগত মই সকলোৰে আশা কৰোঁ যে সকলো ছাত্ৰ ছাত্ৰীয়ে এটা ভাল ফলাফল দেখাব, এইখিনি আমাৰ আশা। আৰু আমাৰ ষ্টাডি লিডছ একাডেমীৰ ফালৰ পৰা সকলোক আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ যে সকলোৱে এটা ভাল ফলাফল দেখুৱাওক, তাৰে কামনা কৰিলোঁ। বেষ্ট অফ লাক এভৰিওৱান, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', থেংক ইউ ফৰ ছাপৰ্টিং আছ এণ্ড কিপ ছাপৰ্ট আছ।